দুই মালি কংগ্রেসের দুই সাংসদর ক্ষেত্র এতিয়া এয়াই হয়েছে সমষ্টি এটা প্রার্থী দুজন দুয়োজনকে লাগে সমষ্টিটো নগাঁও লোকসভা সমষ্টিক লৈ এতিয়া সাংসদ গৌরব গগৈ আর প্রদ্যুত বৰদলৈৰ মাজত চলিছে সংঘাত নগাঁওৰ সিটিং সাংসদ প্রদ্যুত বৰদলৈক আঁতৰাই সমষ্টিটোত এইবার কলিয়াবৰৰ সাংসদ গৌরব গগৈক প্রক্ষেপ কৰিব বিচাৰিছে কংগ্রেস হাইকমান্ডে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত গৌরব গগৈয়ে হাইকমান্ডৰ পৰা বিচাৰিছে নগাঁও সমষ্টিটো লোকসভাৰ বজিয়াত কংগ্রেসৰ উপদলপতি হিচাপে দায়িত্ব সম্ভালি থকা গৌরব গগৈক হাইকমান্ডে বিমুখ কৰিব বিচৰা নাই কিন্তু নগাঁওৰ সিটিং সাংসদ প্রদ্যুত বৰদলৈৰ কি হ'ব প্রদ্যুত বৰদলৈও বিচাৰিছে নগাঁও সমষ্টি এনে জটিলতাৰ মাজত প্রদ্যুত বৰদলৈয়ে সোমবাৰে মুকলিকৈ গৌরব গগৈক কটাক্ষ কৰি কৈয়ে দিলে মুখত সোণৰ চামুচ লৈ মই জন্মা নাই গৌরবৰ দৰে মই দুটা সমষ্টিত আবেদনও কৰা নাই ইপিনে নগাঁও সমষ্টিত প্রদ্যুত বৰদলৈকে এইবেলিৰ নিৰ্বাচনত টিকট দিবলৈ দাবী জনাইছে নগাঁও জিলাৰ NSY-এ আমি বিশ্বাসী নগাঁও লোকসভা সমষ্টিৰ পৰা প্রদ্যুত বৰদলৈ ডাঙৰীয়া প্ৰাৰ্থিত্ব পাব আৰু তেখেতে ইয়াৰ পৰা খেলিব জয়ী হ'ব কিন্তু দলীয় শীর্ষ সূত্রর মতে প্রদ্যুত বৰদলৈ সলনি নগাঁও সমষ্টির হাইকমান্ডে গৌরব গগৈকে টিকট দিবলৈ সিদ্ধান্ত গ্রহণ করেছে ইয়াৰ বিপৰীতে প্রদ্যুত বৰদলৈক আন সমষ্টিত টিকট দিবলৈ হাইকমান্ড সাজু বুলি জানিব পৰা গৈছে এইখিনিতে উল্লেখ কৰাৰ প্রয়োজন যে দল বিরোধী কার্যত লিপ্ত হলে যিকোনো নেতা সদস্যর বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ কৰিবলৈ সাজু কংগ্রেস হাইকমান্ড নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এক ফুল দুই মালি কংগ্ৰেছৰ দুই সাংসদৰ ক্ষেত্ৰত এতিয়া এয়াই হৈছে সমষ্টি এটা প্ৰাৰ্থী দুজন দুয়োজনকে লাগে সমষ্টিটো নগাঁও লোকসভা সমষ্টিক লৈ এতিয়া সাংসদ গৌরব গগৈ আর প্রদ্যুত বৰদলৈৰ মাজত চলিছে সংঘাত নগাঁওৰ সিটিং সাংসদ প্রদ্যুত বৰদলৈক আঁতৰাই সমষ্টিটোত এইবার কলিয়াবৰৰ সাংসদ গৌরব গগৈক প্রক্ষেপ কৰিব বিচাৰিছে কংগ্ৰেছ হাইকমান্ডে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত গৌরব গগৈয়ে হাইকমান্ডৰ পৰা বিচাৰিছে নগাঁও সমষ্টিটো লোকসভাৰ বজিয়াত কংগ্ৰেছৰ উপদলপতি হিচাপে দায়িত্ব সম্ভালি থকা গৌরব গগৈক হাইকমান্ডে বিমুখ কৰিব বিচৰা নাই কিন্তু নগাঁওৰ সিটিং সাংসদ প্রদ্যুত বৰদলৈৰ কি হ'ব প্রদ্যুত বৰদলৈও বিচাৰিছে নগাঁও সমষ্টি এনে জটিলতাৰ মাজত প্রদ্যুত বৰদলৈয়ে সোমবাৰে মুকলিকৈ গৌরব গগৈক কটাক্ষ কৰি কৈয়ে দিলে মুখত সোণৰ চামুচ লৈ মই জন্মা নাই গৌরবৰ দৰে মই দুটা সমষ্টিত আবেদনও কৰা নাই ইপিনে নগাঁও সমষ্টিত প্রদ্যুত বৰদলৈকে এইবেলিৰ নিৰ্বাচনত টিকট দিবলৈ দাবী জনাইছে নগাঁও জিলাৰ NSY-এ আমি বিশ্বাসী নগাঁও লোকসভা সমষ্টিৰ পৰা প্রদ্যুত বৰদলৈ ডাঙৰীয়া প্ৰাৰ্থিত্ব পাব আৰু তেখেতে ইয়াৰ পৰা খেলিব জয়ী হ'ব কিন্তু দলীয় শীৰ্ষ সূত্ৰৰ মতে প্রদ্যুত বৰদলৈ সলনি নগাঁও সমষ্টিত হাইকমান্ডে গৌরব গগৈকে টিকট দিবলৈ সিদ্ধান্ত গ্রহণ কৰিছে ইয়াৰ বিপৰীতে প্রদ্যুত বৰদলৈক আন সমষ্টিত টিকট দিবলৈ হাইকমান্ড সাজু বুলি জানিব পৰা গৈছে এইখিনিতে উল্লেখ কৰাৰ প্রয়োজন যে দল বিরোধী কার্যত লিপ্ত হলে যিকোনো নেতা সদস্যৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সাজু কংগ্ৰেছ হাইকমান্ড নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট